এতিয়া এনেকুৱা লাগিছে যেন তেওঁলোকে গাড়ীখন লৈ ওলাইহে যাব। এয়া চাওক ষ্টাৰ্ট কৰিলে আৰু তেওঁলোকে গাড়ীখন, এয়া চাওক চব কি ধুনীয়া এটা ষ্টাইল। হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকে জানে আজি কেইদিনমানৰ পৰা গুৱাহাটী চিটিত ই ৰিক্সা চালকসকলক খুবেই হাৰাশাস্তি খুৱাই আছে চৰকাৰে। একপক্ষীয়ভাৱে কিছুমান নীতি নিৰ্ধাৰণ কৰে, তাৰ কাৰণে আমাৰ ই ৰিক্সা চালক কেইজনমানে লগ লাগি আজি আহিছোঁ আমি জৰাবাট অৱস্থিত সেই মহিন্দ্ৰ শ্ব'ৰুমটোত। কাৰণ এই মহিন্দ্ৰ শ্ব'ৰুমৰ পৰা গুৱাহাটী চিটিত এতিয়া অ'টো ই ৰিক্সা, মানে যিটো হাৰ্ট অফ বুলি কোৱা হয়, সেইটো মানে চিটি পাৰ্মিট হয় এতিয়া প্ৰদান কৰিব এনেকুৱা মুহূৰ্তত আগবাঢ়িছে। সেইকাৰণে আহিছোঁ আমি ইয়াৰ কৰ্তৃপক্ষৰ লগত কথা পাতিবলৈ। তেন্তে আহক পোনে পোনে আপোনালোকক ভিতৰৰ ওপৰত দেখুৱাই আছোঁ। এয়া চাওক মহিন্দ্ৰ চিটি ছাৰ্ভিচ জৰাবাটত অৱস্থিত, আহি আহি এইখিনি পালোঁহি। এতিয়া আমি এই ৰাস্তাৰে ভিতৰলৈকে যাম আৰু ভিতৰত গৈ সেই কৰ্তৃপক্ষৰ লগত কথা পাতিম, সম্পূৰ্ণ আপোনালোকক দেখুৱাইছোঁ। বৰ্তমান আমি গেটৰ ভিতৰত প্ৰৱেশ কৰি আহিলোঁ আৰু মোৰ লগত আছে সহযোগী বাবলু বড়ো। এয়া চাওক আৰু ভিতৰত আমাৰ কেইজনমান মানে ফ্ৰেণ্ড আছে, সেইকেইজনৰ লগত কথা পাতি ভিতৰত আমি গৈ আছোঁ। এয়া চাওক আহি আহি পালোহি, এতিয়া ভিতৰত প্ৰৱেশ কৰিলোঁ আৰু মোৰ লগতে আছে কেইজনমান ই ৰিক্সা চলাক, যিকেইজনে এতিয়া বৰ্তমান গাড়ীৰ মুহূৰ্তৰ প্ৰস্তুতি চলাইছে এইকেইজন ল'ৰা হ'ল। কাৰণ চৰকাৰে যিটো একপক্ষীয়ভাৱে আমাৰ ওপৰত হাৰাশাস্তি কৰাইছে, সেই হাৰাশাস্তিক আমি আৰু অন্য ৰূপত আজি আগবাঢ়িছোঁ থিয় হ'বলৈ, যাৰ কাৰণে এইকেইজন ই ৰিক্সা চলাক আহি ইয়াত উপস্থিত হৈছে। ইয়াৰ পৰা আমি কোনো কোনে এতিয়া ক'ত যাম? দাদা বহি আছে, এতিয়া ভিতৰত প্ৰৱেশ কৰি তেখেতৰ লগত কথা পাতিম। দাদা নমস্কাৰ। হয় নমস্কাৰ। আপোনাৰ নামটো প্ৰথম জানিব নিশ্চয়? হয়, মোৰ নাম প্ৰণৱ জ্যোতি দাস। হয়, মই আমাৰ চৰণ অটোমোবাইলছৰ চেলছ মেনেজাৰ হয়। হয়, এ ভি ছেগমেণ্টত। হয়, আমি কেইজনমান ই ৰিক্সা চালক আহিছিলোঁ আপোনালোকৰ এই মহিন্দ্ৰ শ্ব'ৰুমত, চৰণ চিটি চৰণ মহিন্দ্ৰ ছাৰ্ভিচ ন অটোমোবাইল অটোমোবাইলছৰ। আমি গম পালোঁ যে টিঅ' অটো, যিটো টিঅ' হাৰ্ট অফ বুলি কয়, এইটো আপোনালোকৰ মানে প্ৰস্তুতি চলি আছে যে অল চিটিত চিটি পাৰ্মিট হোৱা এই গাড়ীখন কেইদিনমানৰ ভিতৰতে লঞ্চ কৰিবলৈ গৈ আছে, সেই সম্পৰ্কে আমি আগতীয়াকৈ যোগাযোগ কৰিব আহিছোঁ। এই সম্পৰ্কে আপুনি কি ক'ব? হয়, এইখন একচুৱেলি কি হয়, এতিয়া আপোনাৰ এ ভি ছেগমেণ্টত খুব আমাৰ গোটেইখিনি ইণ্ডিয়াৰ পৰা গোটেইখিনি আগবাঢ়ি গৈ আছে। এ ভি গোটেইখিনি বস্তু কনভাৰ্ট হৈ আছে এ ভি ছেগমেণ্টলৈকে, মানে আপোনাৰ বেটাৰী ইলেক্ট্ৰিকত। তো এতিয়া কথা হ'ল কি, আপোনাৰ প্ৰাইভেট ছেগমেণ্টতো অলৰেডি আহি গ'ল। তো আমাৰ মহিন্দ্ৰাটো আপোনাৰ এতিয়া কমাৰ্চিয়েলৰ লাইনত আহি গৈছে, বহুতখিনি গাড়ী। এতিয়া আমাৰ মহিন্দ্ৰা ট্ৰিঅ' অটো বুলি এখন আহিছে, এইখনে নহয় জানো, এইখনে গাড়ী আপোনাক মই ফিজিকেলি দেখুৱাই দিম। এইটো আপোনাক ব্ৰাউচাৰটো দেখুৱাই দিছোঁ, এইখন হ'ল ট্ৰিঅ' অটো। ট্ৰিঅ' অটো হাৰ্ট অফ, এইটো হাৰ্ট অফো পাব, চফ্ট অফো পোৱা যাব, এভেইলেবল দুয়োটাই আছে। কিন্তু চিটি পাৰ্মিটটো আহিলে হাৰ্ট অফত আহিব? হয়, নাই, চিটি পাৰ্মিটটো আপোনাৰ হাৰ্ট অফতো পাব, চফ্ট অফতো পাব, চফ্ট অফতো দুয়োটাতে প্ৰযোজ্য। হয়, তো এতিয়া প্ৰস্তুতিটো চলি আছে, পাৰ্মিটৰ এইটো প্ৰস্তুতি চলি আছে। আমাৰ দ্বিতীয় লগত অলৰেডি কথা বতৰা হৈ গৈছে, কাৰণ এতিয়া চাওক যেনেকৈ আপোনাৰ গাড়ী ভাড়াবোৰ যি হিচাপত বাঢ়ি গৈ আছে, পেট্ৰল হওক বা ডিজেলৰ দামো বাঢ়ি গৈ আছে, তো সাধাৰণ মানুহে ধৰি লওক চলা অলপমান অসুবিধা হৈ গৈছে। তো এতিয়া আপোনাৰ এইখন গাড়ী যদি আপোনাৰ ফুল চাৰ্জ লয় 3 ঘণ্টাৰ বা 4 ঘণ্টাৰ সময় লাগে, আৰু মিনিমাম খৰচা আহিব যোনটো আপোনাৰ এক্সপেন আহিব আপোনাৰ 15 টকাৰ পৰা 20 টকাৰ ভিতৰত। হয়, তো আপুনি 20 টকাত আপুনি ফুল চাৰ্জ কৰক আৰু 120 কিলোমিটাৰ আপুনি গাড়ীখন, মানে বেটাৰী ব্ৰেকআপ 120 কিলোমিটাৰ, আৰু আপোনাৰ ইয়াতে বেটাৰী থাকিব এটা চাগে, মই যিমান দূৰ জানো আপোনাক কৈছো, আপোনাৰ মুখেৰে শুনিব, বেটাৰী এটা আৰু বেটাৰী মাইলেজটো আপোনাৰ 120+ পাব, 120+ পাব, 120+। আৰু বেটাৰী ৱাৰেণ্টি সম্পৰ্কে কিবা? ৱাৰেণ্টি সম্পৰ্কে আপোনাক মই জনাই দি আছোঁ, আমাৰ ৱাৰেণ্টি থাকিব আপোনাৰ 2 বছৰ ৱাৰেণ্টি থাকিব আৰু 1 বছৰ আপোনাৰ এক্সটেণ্ডেড ৱাৰেণ্টি। আৰু আপোনাৰ বেটাৰীটোৰ নেট দাম কিমান হ'ব যদি আপোনাৰ চেঞ্জ কৰিবলগীয়া হয় পিছত? এইটোতো একচুৱেলি এনেই চেঞ্জ কৰিব নালাগে, কিন্তু পিছলৈ আফটাৰ থ্ৰী ইয়াৰ্ছৰ পিছত যদি চেঞ্জ কৰিব বিচাৰে, কাৰণ তাতে কিছুমান আপোনাৰ পইণ্ট থাকে, সেইবোৰে চেঞ্জ কৰিব লাগে। যদি বেটাৰীটো টোটেলি চেঞ্জ কৰিব, যিটো চেল বেয়া হয় তাৰমানে সেই চেলটো ৰিপেয়াৰিং কৰা হয়, আপোনাৰ ৰিপেয়াৰিং আৰু চেল থাকিব 24/7 হয়। তো আপোনাৰ যদি বেটাৰী টোটেলি চেঞ্জ কৰে তথাপি আপোনাৰ 35,000 বা 40,000 এটা আপোনাৰ 40,000 কষ্টিংটো সিমানে আহে। আৰু বৰ্তমান এইটো ৱাল চিটিত পাৰ্মিটৰ কাৰণে গৈ আছে। এই সন্দৰ্ভত অকল এই সম্পৰ্কে আমি এখেতৰ পৰা অধিক জানিবলৈ বিচাৰিম, এইটোৱে যে এই গাড়ীখনৰ নেট দাম কিমান, বা সকলো মানুহেতো আৰু আজিৰ দিনত সম্ভৱ নহয় যে নেট দামত ল'ব, নিশ্চয় EMI প্ৰচেছ থাকিব, ডাউন পে'মেণ্ট কিমান দিলে কিমান EMI আহিব, কিমান দিনৰ কাৰণে মানে এইটো প্ৰচেচিং হ'ব, এই সম্পূৰ্ণ তেখেতৰ পৰা এতিয়া আমি মানে বুজি লওঁ।
তেখেতে আমাক দেখাবলৈ মানে আগবাঢ়িব সেই দৃশ্যটো আপোনাক দেখুৱাইছে। দাদা অকণমান দেখুৱাই দিব চাওক গোটেইখিনি হিচাপ নিকাচ আপোনাৰ যিখন ত্ৰিঅটোৰ বিষয়ে আপোনালোকক কৈ আছো এইখনত আপোনাৰ ফাইনেন্সৰো আমাৰ আছে ফাইনেন্সৰ ব্যৱস্থাও আছে। আপুনি ফাইনেন্স আপোনাৰ মহেন্দ্ৰ ফাইনেন্স শ্ৰীৰাম ফাইনেন্স দুটা ফাইনেন্সে আমাৰ এভেইলেবল আছে। তো আপুনি যদি কেছত ল'বলৈ যায় গাড়ীখন আপোনাৰ ধৰি লওক নেকেড গাড়ীখনৰ দাম হ'ব আপোনাৰ ধৰি লওক 3,90,000 1,007 rupees এইটো কেছত এইটো মানে নেকেড গাড়ীখনৰ গাড়ীখনৰ দাম তাতে আপোনাৰ ছাবচিডি আহিব 74,000। তাৰমানে এই ছাবজেক্টটো অল টাইপছ অফ ভেহিকল যিবিলাক আপোনাৰ ধৰক আপোনাৰ ইলেক্ট্ৰিচিটিৰ হয় বৰ্তমানে তো গভৰ্ণমেণ্টৰ ফালৰ পৰা ছাবচিডি আছে। ছাবচিডি আছে গাড়ীৰ মডেল ৱাইজ মানে আছে অটোখনত আপোনাৰ 74,000 আছে হাৰ্টম সফটৰ দুটা যিকোনো ইলেক্ট্ৰনিক বাহন ল'লে মানে ছাবচিডি পোৱা যায় ছাবচিডি পোৱা যাব আপোনাৰ 74,000 আপুনি ছাবচিডি পাব। ছাবচিডিটো মাইনাস কৰি মই আপোনাৰ দেখুৱালোঁ আপোনাৰ গাড়ীখনৰ কষ্টিং কৰি আছে 3,16,107 rupees। তার উপর আপনার যদি ক্যাশত লোলে আপনার মই ইন্স্যুরেন্স অ্যামাউন্ট ধরেছো 3,16,107 rupees উপর এই দামটোর উপর আপনার লোনটো হব লোনটো হলে আপনার মই মিনিমাম যদি ধরেছো মই 80% ধরেছো লোন এমাউন্ট তাতকে যদি ধরে লোক আপনার সিভিল কারবার সিভিল যদি ভাল লাগে হয়তো আরো কমত কমিব তেতিয়া 85% আপনার লোন ফান্ডিং হয়ে যাবে 85 এটা নিজে সিভিল উপর ডিপেন্ড করবে আপনার কিন্তু মই এটা জেনুইন আপনার 80% দেখাই দিছো। তো সেই হিসাবত আপনার লোন এমাউন্ট হব 2,52,000 2,52,000 আপনার লোন এমাউন্ট হবে। তো আপনার এই প্রাইজের উপর 2,52,000 মাইনাস করলে আপনার নেকেট এটুক কয় মার্জিন মানি বলে অকল গাড়ি মানে তো আপনার 64,107 rupees হয় এটু হল মার্জিন মানি হয় তো মার্জিন মানিটো আপনার 64,107 rupees তারপরে ইন্স্যুরেন্স অ্যামাউন্ট থাকবে সেম আপনার যে কেসত আসলে আর সি পারমিট থাকিব এইটো লিখিলো 16,600 rupees গোটেইখিনি প্লাস করে এইখিনি আহিলে কিন্তু আপনার প্রসেসিং চার্জ এটা আহিব কারণ যেহেতু লোনে ফাইন্যান্সর লোনত এটা প্রসেসিং চার্জ থাকে সকল ক্ষেত্রতে আহে সকল 5,000 rupees মিনিমাম আপনার থাকিব ম্যাক্সিমাম থাকিব গোটেইখিনি প্লাস করে 95,000 আপনার টোটাল ডাউন পেমেন্ট আহিব। তারপর আপনার 3 বছরের কারণে এইটো গাড়ির লোন ফান্ডিং করা হয় আৰু যদি কোনোবাই আপোনাৰ 3 বছৰ ঠাইত 2 বছৰ কৰিব পাৰে সেইটো নিশ্চয় কমি আহিব কমি আহিব EMI কমি আহিব মই মেক্সিমামটো দেখুৱাই মেক্সিমাম 3 ইয়াৰ্চ কৰিব পাৰে 3 ইয়াৰ্চ কৰিব পাৰে আৰু মিনিমাম কিমান কৰিব পাৰে কিবা বাউণ্ডিং আছে নেকি এবছৰ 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 কৰিব পাৰিব মিনিমাম বাউণ্ডিং 1 ইয়াৰ তাৰ পিছত আপোনাৰ এনে 3 ইয়াৰ্চত 36 মান্থ হয় কিন্তু এটা EMI তেওঁলোকে দিব নালাগে সেইটো মাফ থাকে ফাইনেন্সৰ ফালৰ পৰা 35টা EMI দিব লাগিব 9,100 rupees যোনটো তেতিয়া আপোনাৰ টোটেল আপোনাৰ EMI ল'লে 3,18,500 rupees আপোনাৰ আহি গল 35 into 95,000 তো আপনার প্লাস হবো প্লাস হলে টোটাল হল 4,14,207 rupees এইটো হল আপনার EMI অর্থাৎ ডাউন পেমেন্ট লওয়া প্রসেসর। এটা আপনি গোটেইখিনি বুঝাই দিলে খুবই ভাল লাগলে যি সকল দর্শকে বা আমার ই রিক্সা চালকে লব বিচার নিশ্চয় আপনাদের যোগাযোগ করব ইয়াত এই ভিডিওটো এখেতকলর ফোন নম্বর আমি নিশ্চয় দি দিম সেই ফোন নম্বরবিলাক আপনাদের পাব তেখেতকলর লগত ডাইরেক্ট কন্টাক্ট করে যোগাযোগ করব পারবো আর খুব লিমিট থাকিব কারণ যেহেতু একটা সিটির কারণে যাব ইয়াত একটা লিমিটেশন নিশ্চয় থাকিব নহয় জানো লিমিটেশন থাকিব গতি আপনাদের যোগাযোগ করব ফোন নম্বর দি দিম এই ভিডিওটোর ডেসক্রিপশনতো থাকিব চাই লব আর কি কথা কব বিচার হয় এটা সব এখন গাড়ি আপনার ইভি সেগমেন্টত আপনার খরচা মই কইছো আপনার 15 বা 20 টাকা কিন্তু এই জায়গাতে আপনি যদি পেট্রোলের লগত কম্পেয়ার করব গই আসলে এখন গাড়ি পেট্রোল অটোর লগত কম্পেয়ার হয় তো তো পেট্রোলত আপনার নাই বলে যদি সাপোজ কব গলে আপনার পার ডে আপনি 5টা বা 6টা ভাড়া মারে 5-6টা ভাড়া মারিলে আপনার নাই বলে আপনার 500 বা 600 rupees আপনি তেল পুরা যায় মানে মানে আপনার তেলটা লাগে গাড়িখানে তো 500 rupees মই মিনিমামটো ধরলো তো 500 rupees ইন্টু আপনার আপনার ধরল 30 দিনত কিমান গই আছে 15,000 ইমান ডিফারেন্স আপনাদের পাই আছে গতি আপনাদের চিন্তা করো আর বর্তমান ইভি সেগমেন্টত গই আছে সকল দিকত আপনাদের জানে যে বর্তমান আমার
গোটেই ভাৰততে নহয় গোটেই পৃথিৱীতে আটাইতকৈ প্ৰব্লেম হৈছে পলিউচনৰ। সেই পলিউচনটো দূৰ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মানে বাহনবিলাকৰ জৰিয়তে আমাৰ পলিউচন ফ্ৰী এটা অভিযান বুলিয়ে ক'ব লাগিব। সেই অভিযানত যাতে সকলোৱে আমাৰ যোগদান কৰে, সকলোৱে সহযোগ আগবাঢ়ে, সেইটোৱেই আমাৰ কামনা। আটেণ্টে বলক অকণমান আমি আপোনালোকক গাড়ীৰ সেই ডেম'টো আপোনালোকক স্পটৰ পৰা দেখুৱাওঁ। এয়া সন্মুখত প্ৰণৱজ্যোতি দাস চেলছ মেনেজাৰ ডাঙৰীয়া আছে। তেখেতে এতিয়া আমাক পোনে পোনে আনিছে সেই আপোনাৰ গাড়ীখনৰ ওচৰলৈকে, যিখন বাহন আপোনালোকক অলৰেডি আমি এয়া দেখুৱাইছিলোঁ সেইখন বাহনৰ ওপৰত আমি এতিয়া আপোনালোকক দেখুৱাইছোঁ। চাই ল'ব, এয়া সন্মুখৰ ফালৰ পৰা এয়া চাওক, ধুনীয়া লুকিং, কিন্তু গাড়ীখন চাই ভাল লাগিছে আৰু কালাৰটো খুবেই ভাল লাগিছে। অলৰেডি আমাৰ ই ৰিক্সা চালকসকল ভিতৰত বহিলেই, আৰু এইখন বৰ্তমান আমাৰ শ্ব'ৰুমত ৰৈ থকা গাড়ী নহয় দিয়ক, এখন ফিল্ডত ওলাই গৈছে। সেই ফিল্ডৰ পৰা মাতি আনি কিনে বৰ্তমান তেখেতসকলে দেখুৱালে, কাৰণ ষ্টকটো লিমিট হৈ আছে আৰু ষ্টক শেষেই হ'ল অলৰেডি, হয়নে দাদা? হয়, বৰ্তমান ষ্টক শেষেই। সেই সম্পৰ্কে এখেতে দেখুৱাইছে, এয়া চাওক ফ্ৰণ্টত আমাৰ ৰিক্সা চালক এজন বহি আছে। ইয়াতেও এনেকুৱা লাগিছে যেন চলা চলাই যোৱাৰ নিচিনা, চলাই যাবাই নেকি আজি? আজি যাবা, এইফালে দেখুৱাইছোঁ মুখখন, এইফালে যাম। অঁ, আৰু এয়া গোটেইকেইজন ই ৰিক্সা চালকে হয়, আপোনালোকে চাওক। আৰু বেক চাইডৰ পৰা দেখুৱাইছোঁ লুকিংটো, এয়া চাই ল'ব। আমাৰ ই ৰিক্সা চালক এজনে হালি হালি চাই আছে তলৰ ফালৰ পৰা, এয়া চাওক টিঅ' হাৰ্ড টপ, এয়া চাওক লুকিংটো চাই ল'ব, খুবেই ধুনীয়া, এয়া চাওক চাৰিওফালৰ পৰা দেখুৱাইছোঁ, খুব ধুনীয়া হয় গাড়ীখন দেখিবলৈ। যদি আপোনালোকৰ মন যায় নিশ্চয় ল'ব পাৰিব। আৰু ইয়াতে আপোনাৰ দাদা আৰ চিত আপোনাৰ 3+1 থাকিবনে কি? হে 3+1 এখেতে ক'লে ইতিমধ্যে আপোনালোকে 3+1 পাব, কাৰণ ইয়াতে 3 প্লাছ ড্ৰাইভাৰ আগত, এয়া চাওক 3 হকাটাবাদ মানুহ বহি কিনে বৰ্তমান দেখুৱাই দিলে। কিন্তু ইচ্ছা কৰিলে আৰু কিবা কৰিব পাৰি নেকি ন ভাইহঁত? হেল্ল' যাত্ৰীহঁত, কিবা কৰিব পাৰি নেকি ইচ্ছা কৰিলে? আৰু এজন বহিব পাৰেনে এমাৰ্জেঞ্চিৰ কাৰণে? ভিডিঅ'টো কেনেকুৱা লাগিলে গাড়ীখনৰ ওপৰত আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ইতিমধ্যে কৈছোঁ যে আপোনালোকৰ যদি এনেকুৱা ধৰণৰ বাহন ল'বলৈ মন আছে তেন্তে আপোনালোকে কি কৰিব পাৰিব, ইয়াতে ফোন নম্বৰ দিয়া আছে, ডেছক্ৰিপশ্যনত দিয়া আছে, গতিকে আপোনালোকে কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিব পাৰিব। ত' শেষত আপোনালোকৰ কিবা ক'বলগীয়া আছে নেকি? শেষত ক'বলগীয়া এইখিনিয়ে আছে যে এইটোত আপোনাক মই ব্ৰাউচাৰত গোটেইখিনি দেখুৱাইছিলোঁ, এতিয়া আপোনাক গোটেই লাইভ দেখুৱাই আছে। আপোনাৰ এইটো হ'ল চক্ৰ, ইয়াৰে হাত ল'ব পোৱা যাব, আৰু খুব আপোনাৰ খুবেই ষ্টক কম আছে, আমাৰ আহিলেই নাথাকে গাড়ীবোৰ। তো এইখানে কোনোবাই যদি লোৱাত ইচ্ছুক আছে তো ইমিডিয়েটলি আপোনালোকে বুকিং কৰে। আৰু আপোনাৰ এড্ৰেছটো কৈ দিব নেকি? আমাৰ এড্ৰেছটো হ'ল জৰাবাদ, যোনটো আপোনাৰ পুলিচ থানা আছে, তাৰে কাষতে চৰণ অটোমোবাইলছ বুলি। জৰাবাদত আহি গ'লে হ'ল আৰু, জৰাবাদত আহি কিনে যিকোনো এজন ব্যক্তিক সুধিলে হ'ল যে মহেন্দ্ৰ শ্ব'ৰুমটো ক'ত, থানাৰ জাষ্ট ওচৰতে লাগিছে, আপোনালোকে নিশ্চয় দেখাই পাব। গতিকে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানটো শেষ কৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগে জনাব, যদি ভাল লাগে লাইক কমেণ্ট কৰাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাৰিব, যাতে কিছুমান ব্যক্তিৰ সুবিধাৰ্থে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰে একো লছ হ'বলৈ কাৰণে। আৰু যদি ভিডিঅ'টো ভাল লাগে বা চেনেলটো ভাল লাগিছে, কাষত থকা বেল আইকনটো অল কৰাৰ লগতে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি ৰাখে। জয় অসম, ধন্যবাদ।